জেহাদীৰ উৎপাদনস্থলী মাদ্ৰাছা। মাদ্ৰাছাবিলাক হৈছে হেডকোৱাৰ্টাৰ্ছ, তাতে তাতে বনায় প্ৰডাকচন চেণ্টাৰ। ৰাজ্যত মাদ্ৰাছা বৃদ্ধিৰ আঁৰত অসমীয়াৰ উদাৰতা। আমি অসমীয়া মানুহ বেছিকেলি উদাৰ কাৰণে এই জেহাদী গ্ৰুপবিলাক গ্ৰ' কৰিব পাৰিছে, মাদ্ৰাছাবিলাক হ'ব পাৰিছে গোটেই অসমত। দ্বিতীয় কাশ্মীৰ হোৱাৰ দিশে অসম, যে অসম এতিয়া দ্বিতীয় কাশ্মীৰৰ কাৰণে আমি প্ৰস্তুত হৈ যাব লাগিব। জেহাদীৰ তৎপৰতাক লৈ বিস্ফোৰক মন্তব্য শিলাদিত্য দেৱৰ। ৰাজ্যত উগ্ৰবাদ বিয়পাবলৈ জেহাদীয়ে জাল পতাৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে ইজনৰ পিছত সিজন জেহাদীৰ গ্ৰেপ্তাৰৰ পিছত। জেহাদীৰ ঘাটিত পৰিণত হৈছে ৰাজ্যৰ বহুকেইখন জিলা। জেহাদীৰ এই তৎপৰতাক লৈ বিস্ফোৰক প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিধায়ক শিলাদিত্যৰ দাবী, মাদ্ৰাছাতেই উৎপত্তি হয় জেহাদীৰ। আমি অসমীয়া মানুহ বেছিকেলি উদাৰ কাৰণে এই জেহাদী গ্ৰুপবিলাক গ্ৰ' কৰিব পাৰিছে, মাদ্ৰাছাবিলাক হ'ব পাৰিছে গোটেই অসমত। হাজাৰ হাজাৰ মাদ্ৰাছা হৈছে, কাৰ কাৰণে হৈছে? কাৰণ আমি সুযোগ দিছোঁ। মাদ্ৰাছাবিলাক হৈছে হেডকোৱাৰ্টাৰ্ছ, তাতে তাতে বনায় প্ৰডাকচন চেণ্টাৰ, তাতে ব্ৰেইন ৱাশ হয়। ৰাজ্যত সম্প্ৰতি আছে প্ৰায় 1470 মাদ্ৰাছা। ইয়াৰে পঞ্জীয়ন থকা মাদ্ৰাছা মাথো 815। জম্মু কাশ্মীৰত 1989 পৰা বৃদ্ধি পোৱা উগ্ৰবাদৰ আঁৰতো আছিল মাদ্ৰাছাৰ উত্থান। বিধায়ক শিলাদিত্যৰ দাবী, মাদ্ৰাছাক নিয়ন্ত্ৰণ নকৰিলে দ্বিতীয় কাশ্মীৰ হ'ব অসম। আৰু মোৰ এনেকুৱা এটা লাগি আছে যে অসম এতিয়া দ্বিতীয় কাশ্মীৰৰ কাৰণে আমি প্ৰস্তুত হৈ যাব লাগিব। একেটা প্ৰসংগতে NRCক লৈ প্ৰতিক্ৰিয়া বিধায়ক শিলাদিত্য দেৱৰ। NRCয়ে অসমীয়া জাতিক সংখ্যালঘুত পৰিণত কৰিব। প্ৰতীক হাজেলাই কি এজেণ্ডা লৈ কাম কৰি আছে তাৰ তদন্তৰ দাবী শিলাদিত্যৰ। 2021 গগৈক মুখ্যমন্ত্ৰী পাতিবলৈ NRCক লৈ চলিছে ৰাজনীতি। অসমীয়াৰ ভৱিষ্যতক লৈ খেলা কৰিছে প্ৰতীক হাজেলাই। NRC ড্ৰাফ্ট ওলোৱাৰ পাছতে আপোনালোকে হিচাপ কৰি ল'ব অসমীয়াৰ মানুহৰ যদি পপুলেশ্যন, তেতিয়া আপোনালোকে চাব পাৰ্চেণ্টেজ ৱাইজ যদি চাই মেক্সিমাম 24-25% হ'ব। তাৰমানে অসমীয়া জাতিটো মাইনৰিটি হৈ গ'ল। তে NRCটোকে আমি পাতিছোঁ অসমীয়া জাতিক মাইনৰিটি কৰিবৰ কাৰণে নেকি? হাজেলা ডাঙৰীয়াৰ এটা ডাঙৰ এজেণ্ডা বেছ চলি আছে আৰু তাৰ তদন্ত হ'ব লাগে। সৰ্বোচ্চ ন্যায়ালয়ে NRCক লৈ বাধ্যবাধকতা বান্ধি দিয়াক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিধায়ক শিলাদিত্যই ক'লে, মোক দুবছৰ জেলত ভৰাই থলেও মোৰ মুখ বন্ধ কৰিব নোৱাৰিব। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।